Jalur sih gas jal, tuh cuma itu tuh luy jah, itu adalah gote bori hot. Orang naran, ekator orang naran. Ini mau nuklir dok. Jika sati, hey homo jual sil. Homo homo bagi anda kayak itu, seno segram dengan nu fans. So, aji mana? Di perut bulu kepala gitu, karena aji bori sih ada esu, bori bulu kepala aji mana pertama ada esu. Ada ya sok apa nak ya? Ya kulenda, sosmed sama mari fitting. Ada fans, kami dua tahun mana kau ada esu, apa nak kau jual itu? Orang pertama hotro, bori hotro. Aro jikon hori debe stapon korechil aro ei hotro khono jaisu aro apunolake fans mane jane je Shankar Dev Dev Madhav Dev aro Damura Dev ene apunolake jane thake ba ami Damura Dev eo tumi kiyo hori Dev hori Dev jikona Damudar hori Dev ami log lagsu ekone amon ibajon nai na ki aro kotha tu kong je puitte hotro Shankar Dev Damura Dev hori Dev aro ba got sari jon guru গটিকে আজি মানে প্রথমবার আপোনালোকক হরিদেবৰ হত্ৰ দেখাম আৰু আপোনালোকে জানে যে শংকৰদেৱ হত্ৰ দেখি থাকে মাধৱদেৱ হত্ৰ দেখি থাকে বা দামুৰদেৱ দেখি থাকে কিন্তু হরিদেৱ হত্ৰ আপোনালোকে চাগে দেখা নাই নেকি আৰু এটা কথা আছে এখন যিখন আমি হত্ৰ আজি আহিছো এই হত্ৰখন অসমৰ ভিতৰত প্ৰথম স্থাপন হৈছিল আদি হত্ৰ নামে এখন হত্ৰ হয় আৰু হরিদেৱ আছিল চাৰিজনে গুৰুৰ ভিতৰত ডাঙৰ গুৰু সকলোক মানে বয়োজ্যেষ্ঠ আৰু কোনো এটা কথা হ'ল হেই হত্ৰখনত মানে এডাল গাছে বোলে বসাই আছে গাছে মানে আমাৰ যিহেতু নদীটো সেই হত্ৰৰ আগতে বোলে আমি শুনামতে আৰু শুনামতে আঠ দহ কিলোমিটাৰ দূৰত আছিল কিন্তু এটা প্ৰায় ডেৰশ কিলোমিটাৰ মানে ডেৰশ মিটাৰ আহি এতিয়া ফ্ৰেণ্ডছ এতিয়া আমি কৈ নাথাকোঁ ইয়াৰ পৰা এতিয়া বলক আমি সেইটো সম্পূৰ্ণ দেখাই আছোঁ তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈ চাব বলক তেতিয়াহ'লে আমি ফ্ৰেণ্ডাৰ মই যাই আছোঁ আৰু অলপ পাছত পামে পালোৱে ফ্ৰেণ্ডছ আপোনালোকে চাইয়ে থাকিব ভিডিঅ'টো ছাবস্ক্ৰাইবাৰ শ্বেয়াৰ কৰিব ফ্ৰেণ্ডছ বলক বলক কষ্ট কৰিছোঁ ইমান ৰ'দ এই ৰ'দে ৰ'দে আহিছোঁ আপোনালোকক দেখাৰ কাৰণে চ' ফ্ৰেণ্ড চাই ৰাখিব বলক চ' গাইছে এইখন দেখিছে আপোনালোকে মহাপুৰুষ শ্ৰী শ্ৰী হৰিদেৱ স্থাপিত বহৰি সত্ৰ চ' এইখন মেইন গেট আৰু পালোঁ ফ্ৰেণ্ডছ গুৰুজনাই মানে চাকি যিখন চাৰি জ্বলাইছে সেই সময়ত এতিয়া মানে জ্বলি আছে যি কি নহওক এই গোটেইখিনি আপোনালোকক দেখাম তো ভিডিঅ'টো আপোনালোকে চাই ৰাখিব না কি কোনো ভাই কেনেকুৱা লাগিছে বলক এতিয়া ভিতৰৰ ভাগত আমি যাইছোঁ দুয়োটাই বলক যদি আপোনালোকে আহে এইখন দেখিছে এইখন মেইন গেট আৰু ইয়াত আহিলে আপোনালোকে চেণ্ডেল বা জোতা যি নেনে কিয় আপোনালোকে ইয়াত থ'ব লাগিব আৰু এতিয়া মানে ভিতৰ ভাগত যাই আছোঁ যিখন বহৰি সত্ৰ যিখন আসনখন আপোনালোকক দেখাই আছোঁ আৰু এয়া চাওক আপোনালোকে ভিতৰ ভাগত এতিয়া সোমাই আহিলোঁ বছৰ আগতে মানে এইখন সত্ৰ স্থাপন কৰিছিল আৰু শংকৰদেৱ মাধৱদেৱ দামোৰদেৱ এইটো সব সকলোৱে মানে আপোনালোকৰ সত্ৰ দেখিয়ে থাকে আৰু এইখন মানে বহৰিত মানে আজি প্ৰথমবাৰ আহিলোঁ ফ্ৰেণ্ডছ মই জীৱনত মানে বহৰি চাইডে আজি প্ৰথমবাৰ আহ বুলি ক'ব লাগিব আৰু এই চাইডে অহাটো মানে মোৰ সিমান সেই নাই মানে ধৰক সংযোগটো সিমান এটা নাই যি কি নহওক আজি মানে ভাবিলোঁ যে বহৰি সত্ৰ আহিম সেনেকুৱা আজি প্ৰথমবাৰ আহি গ'লে এই বহৰি সত্ৰখন আৰু এই মোৰ পাছতে দেখিছে আপোনালোকে এইখন হৈছে আসন আৰু এইখন আসনখন এটা সেৱা জনালোঁ ফ্ৰেণ্ডছ আৰু কথাটো হ'ল ইয়াত মানে ভাগৱত চলি আছে আগবাদ চলি আছে বিষ্ণু নারায়ণ যি কয় আপোনালোকে ইয়াতে সেৱা জনালো মোৰ নাম নারায়ণ একাত্ৰ নাম নারায়ণ কিন্তু মই নকলি দিয়ক আৰু এই চাকি ফেন দেখিছে আৰু এই আসন সব এতে গোটেইখিনি আছে মিশ্ৰণে আৰু ফেন্স এয়া দেখিছে আপোনালোকে এটা সুন্দৰ পৰিৱেশ এই বহৰি সত্ৰখনৰ আপোনালোকক দেখালোঁ যিখন আসন বা এনেকৈ প্ৰভু বিষ্ণুৰ সেৱা ল'লোঁ আৰু এতিয়া আপোনালোকক এটা মেইন বস্তু কৈ আছোঁ যিখন মানে এশ চাকি যিখন অক্ষয়বন্তী বুলি কয় ছবছৰ আগত মানে হৰিদেৱ গুৰুজনাই মানে নিজে জ্বলাইছিল আৰু সেই চাকি এতিয়া জ্বলাই আছে মানে জ্বলি আছে আৰু ফ্ৰেণ্ডছ আৰু এটা কথা কওঁ যে চাকি আমি জ্বলং আজি জ্বলাইছোঁ তেল সেই গৈছে নুমাই গৈছে কিন্তু এটা আচৰিত মানিব লাগিব যিখন ছাতি সেই সময়ত জ্বলাইছিল আৰু সেই সময়ত জ্বলা চাকি মানে এতিয়া জ্বলি আছে কথাটো বুজি পাইছে চ' সঁচাকৈ কৈছোঁ মানিব লাগিব ফ্ৰেণ্ডছ চ' ফ্ৰেণ্ড এতিয়া মানে ভিতৰৰ ভাগত যাই লওঁ আৰু চাকিখন দেখাই আছোঁ আৰু ফ্ৰেণ্ড দেখিছে কেনেকুৱা লেভেলৰ এটা খুৰুদয়ৰ গৰম দিছে বা ফ্ৰেণ্ডছ কি হ'ব যি কি নহওক এতিয়া মানে ভিতৰৰ ভাগত যাই আপোনালোকক দেখাই আছোঁ বলক তেতিয়াহ'লে বহৰি সত্ৰ যিখন হৰিদেৱ গুৰুজনাই স্থাপন কৰা এই সত্ৰখন আহিলে এখন লগ পাব আপোনাৰ নামটো কিমান বছৰ ইয়াত আছে এঘাৰ বছৰে মানে সংৰক্ষণ কৰি আছে এই সত্ৰখন যি কি নহওক নামঘৰীয়া হিচাপে আৰু আৰু থাকে লগত আৰু দুজন আছে আৰু ফ্ৰেণ্ডছ এতিয়া মানে মেইন দেখাওঁ আপোনালোকক যিখন মানে এই দেখিছে এইখৰ অক্ষয়বন্তী হৰিদেৱ গুৰুজনাই নিজে জ্বলাইছিল আৰু এইখন এতিয়া জ্বলি আছে চ' অলৰেডি আপোনালোকক কৈছিলোঁ আৰু এতিয়া জ্বলি আছে চাওক হৰিদেৱৰ পদচিহ্ন পদচিহ্ন ফ্ৰেণ্ডছ দেখিছে আৰু এয়া চব এনেকৈ আছে এতিয়া সকলো মানে ভক্তপ্ৰাণ ৰাইজ আহি ইয়াৰ চাকিও জ্বলাই সেৱা কৰে গতিকে ইয়াৰ ফ্ৰেণ্ডছ ইয়াৰ পৰা এতিয়া ওলাই যাওঁ অলপ এই যে হৰিদেৱ গুৰুজনাৰ জেঠ মাহৰ অমাৱস্যা তিথিত মানে ইয়াত সুন্দৰকৈ মানে নাম প্ৰসংগ হয়
আতেতিয়া আপোনাক আইব আৰু বেছি ভাল হ'ব এতিয়া আপোনাক দেখালো এই হৰিদেৱ যিখন হত্ৰ আই বহৰে প্ৰথম হত্ৰ আই হত্ৰখন আপোনাক সুন্দৰকৈ দেখালো ইয়া কি আছে কি নাই সম্পূৰ্ণ দেখালো আৰু লাষ্ট এটা পইণ্ট আছে আপোনাক ফ্ৰেণ্ডছ এই যে গাছ আছে এই গাজলৰ বিষয়ে সুন্দৰকৈ জনাম আজি এটো দেখিছে ইমান মানে ভয়ংকৰ ৰোদ গৰম তথাপি এইগিলা নিয়চি মানে এই সত্ৰখনত আহিলোঁ প্ৰথমবাৰ আৰু বহুত মানে জীৱনত প্ৰথমবাৰ আহিলোঁ যিকোনো এই গাজাল দেখে এই পৰিৱেশটো আপোনালোকে দেখাইছে এই সুন্দৰ পৰিৱেশ আৰু ইয়াৰ পৰা মানে এতিয়া ওলাই যাম গাজাল দেখে একদম মেইন একডাল গাছ যিডাল গাছে মানে বহৰি সত্ৰখন বচাই আছে ক'ব লাগিব কাৰণ কিয় ব্ৰহ্মপুত্ৰ নদীৰ ঠিক ওচৰতে আছে এই বহৰি সত্ৰখন গতিকে এই সত্ৰখনত মানে যাম যাই আপোনালোকক সেই গাজালো দেখাম চ' ফ্ৰেণ্ড এতিয়া মানে এডাল গাছ আছে যিডাল গাছ দেখিছে আপোনালোকে এই গাছ 3.5 বছৰ হৈছিলে তাত আছিলে এই তাত অ' ফ্ৰেণ্ডছ তাত আছিল তাত থাকি ইয়াতে মানে সংরক্ষণ করে রেখেছে তাত আছিল তার মানে বাকিখিনি তো কাটি বিক্রি করা হন বিক্রি করা হওয়ার পিছত এটা সিন রাখার কারণে আমি এই ফুটবট ইয়াত যে আম গাছ ডাল আছিল ইমেন ডাঙর আম গাছ 3.5 বছর উপর ঢল হেৰি ঢল 22 চনের বহাগত বহাগ মাহত 22 চনের এপ্ৰিলৰ মাহত নাকি বতাহত মানে ভাঙি পৰি ভাঙি পৰাত আমি এইটো যি কি নাও ফ্ৰেণ্ডছ ইয়াৰ হৰিদেৱৰ মানে সত্ৰৰ যি বহৰি সত্ৰ বুলি ক'লো এই বহৰি এটা ৰাইজ আছে এই ৰাইজসকলে তেখেতে সংৰক্ষণ কৰি ৰাখিছে দৌল উৎসৱ হয় ফ্ৰেণ্ডছ হ'ব তেতিয়া দৌল উৎসৱ হ'ব হৰিদেৱৰ তিথিটো হ'ব দামোদৰ মন নাহে বা হেৰি নাহে না কথাটো এটা আপুনি কি হ'ব সকলো আহিব আহিব বুলি আহে মানে চবে আহে হৰিদেৱৰ মানুহখিনি আছে যে বহৰি হৰিদেৱৰ আৰু অন্য অন্য জাগাত যে শংকৰদেৱৰ আছে মাধৱদেৱৰ আছে দামোদৰ তাতেও যায় আমাৰ মানুহবিলাক বহুত মানে এটি মিলাপতি বহুত ভাল লাগে আমাৰ অসমত জিন্দাবাদ আৰু হৰিদেৱৰ দামোদৰ শংকৰ মাধৱ দামোদৰকো যাওঁ শংকৰদেৱৰ সত্ৰকো যাওঁ আমি গোটেই যাওঁ আমি ধন্যবাদ খুৰা আপোনাক দীৰ্ঘায় কামনা কৰিলো বহৰি সত্ৰখন সম্পূৰ্ণ আপোনাক দেখালোঁ বুজালোঁ আৰু এতিয়া মানে এই যিডাল গাছ যিখন মানে বহৰি সত্ৰখন মানে গাজেলে বচাই আছে সেই গাজেলৰ যাই আছোঁ এতিয়া এতিয়ালে বলক ফ্ৰেণ্ডছ এই ৰোদৰতে আৰু গাইছ এয়া দেখিছে মহাবু ব্ৰহ্মপুত্ৰ নদী আৰু এয়া দেখিছে আপোনালোকে ইয়াত মানে গৰখনে হৈয়ে থাকে আপোনালোকে এইবিলাকে বান চান দিছে আৰু গাছডাল আৰু যিডাল গাছ এই গাজেলত মানে যদি পানীটো পূৰা একদম সোমাই যদি লৈ যায় তেতিয়াহ'লে গোটেই বহৰি সত্ৰখন মানে ধ্বংস হৈ যাব চ' এনেকুৱা এডাল গাজডালে মানে বচাই আছে তো আপোনালোকে জানিলে এটা গাছৰ ইমান মানে মূল্যৱান না কি কোনো এটা গাছ সদায় ৰোপণ কৰে এডাল গাছ কাটাৰ লগত দহডাল মানে ৰ আৰু এই গাজডালে আপোনালোকক দেখালোঁ সেই কাৰণে চ' এইডাল গাছে মানে বহৰি সত্ৰখন বচাই আছে চ' এটি হৈছে মহাবৌ ব্ৰহ্মপুত্ৰ নদী বাকী কুলন্দা কি ক'বা এই গাজডালৰ কথা গাজডালৰ কথা মানে বেয়া লাগে আৰু গাজডাল ইমান বহুত বছৰ হ'ল অলপ কম মানে সেই লোড লৈ থাকা না এই গাজডালে ক'ব লাগিব আমি মানে এই ৰাইজৰ পৰা শুনা মতে এই গাজডাল যদি মানে পানীত উটি যায় তেনেহ'লে সত্ৰত পানী সোমাই যাব সেইকাৰণে চৰকাৰে কিবা এটা ব্যৱস্থা কৰি যদি এই গৰাখহনীয়াটো ৰোধ কৰিব পাৰে তেনে চৰকাৰে এইটো ব্যৱস্থা কৰিব লাগে আৰু এই তাকে মানে চৰকাৰে এটি ব্যৱস্থা কৰক যিহেতু বহৰি সত্ৰখনে দেখালোঁ লগতে গজালা দেখালোঁ যাতে এই বহৰি মানুহ কিমান মানে এটা বিপদত আছে ন ব্ৰহ্মপুত্ৰ নদীৰ পৰা কাষতে লাগি আছে অকল সত্ৰতে পানী নুসুমো এই যদি নদী গঢ়ি গোটেই গাঁৱতে পানী হ'ব গোটেই গাঁৱতে পানী হ'ব গোটেই চৰকাৰে এটা যাতে এই ভিডিঅ'টোৰ পৰা অলপ যাতে চকুখন দি আৰু এডালক মানে উন্নত কৰক আৰু সেয়া বিচাৰোঁ বাকী ফ্ৰেণ্ডছ ইয়াৰ পৰা এতিয়া যাওঁ বাকী আজি ভিডিঅ'টো এটা সমাপ্ত কৰিলোঁ কাৰণ কিয় চাওক আপোনালোকক দেখালোঁ বহৰি সত্ৰখন সম্পূৰ্ণ ব্যাখ্যা কৰিলোঁ লগতে এই যি গাজডাল আপোনাক দেখালোঁ দেখাই মাথক আমি কুলেণ্ডে আৰু মই এই ভিডিঅ'টো সমাপ্ত কৰোঁ যদি ফ্ৰেণ্ডছ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি সকলোকে জনাই দিব গতিকে সমূহ অসমবাসীক ধন্যবাদ জনালোঁ বাই বাই টাটা চি ইউ এগেইন ব্ৰহ্মপুত্ৰ নদী এটি হৈছে চাওক দেখিয়ে থাকে আপোনালোকে এয়া চাওক আৰু মই এটা কথা কওঁ ভিডিঅ'টো ধন্যবাদ দিছে মানে শেষ কৰিছে তাৰে কৰা এটা কথা কওঁ আপোনালোকক উজনি চাইডৰ পৰা যদি আমাৰ নামনি মানে যি গুৰুজনা হওক না কোনোবা
এই গুরুজনা বিলাক এলোকে এনেকা আছিল আহে এনেকা আমাৰ এনেকে বহৰি দি দেই যেটো আপোনাক হিতিনা কৈছিল বেলবাৰি হত্ৰ গটিকে এই বহৰি দি যাইকে এক্সপ্লেইন কৰি কৰি এনেকা বৰপেটা দি এনেকা একদম জাগা গৈছিল কোৰ্ট বেছ সাইড এনে তাতে মানে মৃত্যুবৰণ কৰিছিল কি নহক এনেকে আমাৰ মানে ইনকে আছিল ব্ৰহ্মপুত্ৰ নদী যে আহি আহি মঠক মানে সব ইনকে মানে হত্ৰ স্থাপন কৰি কৰি যাই আছে গটিকে ফ্ৰেণ্ডছ ভিডিঅটো হেক কৰিলো বাই বাই ধন্যবাদ ব্ৰহ্মপুত্ৰ নদী এনেকে ফেৰি চলিছে দেখিছে আপোনালোকে পুৰা একদম মানুহ ৰোড লৈ আহি আছে এনেকৈ আহি আহি ইয়াত মানে ৰখিব আপডাউন হৈ থাকে আৰু ফ্ৰেণ্ডছ।